আজি মই তোমালোকৰ লগত মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰা এটা অপ্ৰকৃত ভগ্নাংশ দিয়া থাকিলে কেনেধৰণে মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰিব লাগে সেইখিনি আলোচনা কৰিম। গতিকে এই ভিডিঅ'টি চোৱাৰ পিছত তোমালোকৰ মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰা অংকবিলাক কেতিয়াও ভুল নহয়। গতিকে তোমালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাবা আৰু চেনেলটো যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি ল'বা যাতে তোমালোকে মই ভিডিঅ' আপলোড দিয়াৰ লগে লগে নটিফিকেশ্যন পাই ভিডিঅ'বিলাক চাব পাৰা। কাৰণ এইবিলাক ভিডিঅ' তোমালোকৰ জে এন ভি ক্লাছিক্সৰ যিটো এণ্ট্ৰেঞ্চ টেষ্ট সেই এণ্ট্ৰেঞ্চ টেষ্টৰ কাৰণে বিশেষকৈ জৰুৰী আৰু সকলোবিলাক ছাত্ৰৰ কাৰণেই জৰুৰী। কাৰণ এইবিলাক সৰু সৰু কথা তোমালোকে জানিলে অংকবিলাক কৰাত অসুবিধা নহয়। গতিকে মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰিব লাগে। এতিয়া মিশ্ৰ ভগ্নাংশ কি? মিশ্ৰ ভগ্নাংশ হ'ল এটা পূৰ্ণ সংখ্যা আৰু এটা কি পূৰ্ণ সংখ্যা আৰু এটা প্ৰকৃত ভগ্নাংশৰ যোগফল হিচাপে থাকে, অৰ্থাৎ চাৰি সমষ্ট দুভাগৰ এক। এইটোৱে হ'ল এটা মিশ্ৰ ভগ্নাংশ। এইটো এটা কি মিশ্ৰ ভগ্নাংশ। মই কি কৈছিলোঁ সূত্ৰটো? মিশ্ৰ ভগ্নাংশ সূত্ৰটো মই কি কৈছিলোঁ? এটা পূৰ্ণ সংখ্যা, এইটো চাৰিটো হ'ল পূৰ্ণ সংখ্যা আৰু এটা হ'ল প্ৰকৃত ভগ্নাংশ, অৰ্থাৎ হৰটো ডাঙৰ লবটো সৰু, সেইটো কয় প্ৰকৃত ভগ্নাংশ। যিবিলাক ভগ্নাংশ হৰ ডাঙৰ হয় লবটো সৰু হয় সেইবিলাকক কয় প্ৰকৃত ভগ্নাংশ, অৰ্থাৎ এটা গোটা সংখ্যা আৰু এটা হ'ল প্ৰকৃত ভগ্নাংশ। গতিকে সেইবিলাকক কি বুলি কয়? মিশ্ৰ ভগ্নাংশ। আমি এতিয়া এই ভগ্নাংশটো যিটো অপ্ৰকৃত ভগ্নাংশ আমাক দিলে, এই অপ্ৰকৃত ভগ্নাংশটো আমি এই এনেধৰণে মিশ্ৰ ভগ্নাংশ দিব লাগে, অৰ্থাৎ গোটা সংখ্যা বা পূৰ্ণ সংখ্যা, পূৰ্ণ সংখ্যা আৰু এটা প্ৰকৃত ভগ্নাংশ। এনেকৈ বনাব লাগে, গোটা সংখ্যা বা পূৰ্ণ সংখ্যা আৰু এটা প্ৰকৃত ভগ্নাংশ, ইহঁত দুটা যোগফল হিচাপে আমি লিখিব লাগে। এতিয়া এনেকৈ আমি প্ৰকাশ কৰিবলৈ আমি কি কৰিম চোৱা? এতিয়া আমি কি কৰিম? এই যে হৰটো আছে, আমি হৰটো লিখি ল'ম তিনি। এতিয়া হৰটো লিখি ল'লোঁ, হৰটো লবটোত কেইবাৰ যায় আমি উলিয়াম, হৰণ কৰিম, অৰ্থাৎ আমি কি কৰিম? হৰণ কৰিম বা কেইবাৰ যায়, কেইবাৰ যায় মানে হ'ল হৰণ কৰা, নহয় জানো? তিনি ছয় গুণ ওঠৰ, তিনি সাত গুণ একৈছ, সাত বাৰ গ'লে একৈছ হ'ব লাগিছিল, গতিকে সাতবাৰ নাযায় ছবাৰ যাব। এই ছয়টো ইয়াত সমষ্ট হিচাপে লিখিব লাগে, এই গোটা সংখ্যা হিচাপে। তিনি ছয় গুণ ওঠৰ আৰু কিমান হ'ল বিছৰ কাৰণে? দুই, এইটো দুই, এইটো ছয় সমষ্ট তিনি ভাগৰ দুই, অৰ্থাৎ এইটো গোটা সংখ্যা হ'ল, এইটো প্ৰকৃত ভগ্নাংশ হ'ল, এইটো। তাৰমানে ভাগফলটো আমাৰ কিনাৰত হ'ব আৰু বাকীটো ওপৰত হ'ব, অৰ্থাৎ বিছ নহয় তিনিয়ে হৰণ দিয়া, তিনিয়ে ছবাৰ ওঠৰ হ'ল, কিমান ৰ'ল? দুই ৰ'ল, অৰ্থাৎ এইটো ছয়টো সমষ্ট হিচাপে আৰু দুইটো এইটো লব হিচাপে, এইটো হ'ল মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰিলে। তো নেক্সটটো যাওঁ, তেতিয়া তোমালোকে বুজি যাবা। এতিয়া পাঁচ, এতিয়া হৰটো আমি লিখি লওঁ, পাঁচ দুগুণ দহ, পাঁচ তিনি গুণ পোন্ধৰ, গতিকে পোন্ধৰ নাই, এতিয়া দুগুণ মানে দুবাৰ যাব, গতিকে দুইটো ইয়াত, তাৰপিছত কিমান ৰ'ল? এক ৰ'ল, একটো ইয়াত, অৰ্থাৎ এইটো এঘাৰ, পাঁচে দিয়া পাঁচ দুগুণ দহ, কিমান ৰ'ল? এক, এই দুইটো কিনাত একটো লব। নেক্সটটো যাওঁ, সাতটো আমি পাতি ল'লোঁ, সাত তিনি গুণ একৈছ, গতিকে একৈছ নাই, সাত দুগুণ চৈধ্য, দুবাৰ গ'ল, চৈধ্য হ'ল আৰু তিনি ৰ'ল, এইটো তিনি, অৰ্থাৎ চোৱা সোতৰ কিহেৰে? সাতেৰে, সাত দুগুণ চৈধ্য, কিমান ৰ'ল? তিনি, এইটো দুই সমষ্ট সাত ভাগৰ তিনি, এইটো। ইয়াৰ পিছতো যাওঁ, আঠটো পাতিলোঁ, আঠ তিনিগুণ চৌব্বিছ, এক ৰ'ল,
পঁচিছ, তিনি আঙুল চৌবিছ একে পঁচিছ, এই আঠ ভাগৰ পঁচিছ হৈ গ'ল। তাৰপিছতে যাওঁ সাত ভাগৰ ত্ৰিছ, গতিকে সাত সাত চাৰি গুণ আঠাইছ, গতিকে চাৰিবাৰ চাৰিবাৰ চাৰি সমষ্ট আঠাইছ হৈছিলে, ঊনত্ৰিছ ত্ৰিছ, ত্ৰিছলৈ দুই ৰ'ল, গতিকে এইটো চাৰি সমষ্ট সাত ভাগৰ দুই। তাৰপিছত আমি যাওঁ এইটোত কিমান হ'ল, চাৰিটো পাতি ল'লোঁ, চাৰি দুগুণ আঠ, গতিকে দুবাৰ গ'লে আঠ হ'ব লাগিছিল, গতিকে আঠ নাই, গতিকে এবাৰ এক সমষ্ট চাৰি ভাগৰ কিমান হ'ব, চাৰি এগুণ চাৰি, গতিকে ৰৈ গ'ল কিমান, তিনি, এইটো অৰ্থাৎ এইটো সাত চাৰি এহৰণ দিয়া, চাৰি এবাৰ চাৰি হ'ল কিমান ৰ'ল, তিনি, সেইটো গতিকে এক সমষ্ট চাৰি ভাগৰ তিনি, বাকী ৰোৱাটো ওপৰত পাতে আৰু হৰণ যিটো ভাগফল সেইটো পাতে গোটা সংখ্যা হিচাপে, তাৰপিছত বাকী ৰোৱাটো লভ হিচাপে, অৰ্থাৎ এক সমষ্ট চাৰি ভাগৰ তিনি, এইটো হ'ল মিশ্ৰ ভগ্নাংশলৈ নিয়া। গতিকে এইটো চোৱাচোন, আকৌ এইটো ত্ৰিছটো চোৱা, ত্ৰিছ এতিয়া হৰণ দিয়া কিহেৰে, সাতেৰে, গতিকে সাত সাত তিনি গুণ একৈছ, সাত চাৰি গুণ আঠাইছ, সাত পাঁচ গুণ পঁয়ত্ৰিছ, পঁয়ত্ৰিছ নাই, গতিকে সাত চাৰি গুণ ইয়াত চাৰি দিয়া আঠাইছ হ'ল, তাৰপিছত কিমান ৰ'ল, বিয়োগ কৰা কৰিলে কিমান হ'ল, আঠাইছ ঊনত্ৰিছ ত্ৰিছ দুই ৰ'ল, সেইটো গতিকে চাৰি সমষ্ট সাত ভাগৰ দুই, সেইটো সাত ভাগৰ দুই, গতিকে এই ধৰণৰ হ'ল। গতিকে আকৌ এইটো চোৱাচোন বাৰু, আকৌ দেখাই দিওঁ, পঁচিছ কিহেৰে, আঠেৰে, আঠ তিনি গুণ চৌব্বিছ হয় নাই, আঠ চাৰি গুণ বত্ৰিছ, গতিকে বত্ৰিছ নাই, গতিকে আঠ তিনি গুণ চৌব্বিছ, তিনিবাৰ দিলোঁ চৌব্বিছ হ'ল, কিমান ৰৈ গ'ল, এক ৰৈ গ'ল, গতিকে কিমান হ'ল, এয়া আঠ সমষ্ট চৰি তিনি সমষ্ট আঠ ভাগৰ এক, এইটো তিনি সমষ্ট আঠ ভাগৰ এক। গতিকে এই ধৰণে তোমালোকে মিশ্ৰ ভগ্নাংশখিনি, অপুক্ত ভগ্নাংশবিলাক মিশ্ৰ ভগ্নাংশলৈ নিবলৈ চেষ্টা কৰিবা, আৰু যদি নোৱাৰা তেতিয়াহ'লে কমেণ্ট কৰিবা, আকৌ এবাৰ বুজাই দিবৰ কাৰণে চেষ্টা কৰিম। গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিম, পৰৱৰ্তী সময়ত আকৌ বেলেগ এটা বিষয় তোমালোকৰ ওচৰত লৈ আহিম। গতিকে তোমালোকে নিৰৱচ্ছিন্নভাৱে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু যদি ভাল পালা তেতিয়াহ'লে এটা লাইক কৰিবা, আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিবা। ধন্যবাদ।